দক্ষিণ কামরূপৰ ছয়গাঁও আৰক্ষীৰ বৃহৎ সফলতা, এখন মটৰচাইকেলসহ দুজন গাড়ী চোৰক আটক। ছয়গাঁও আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া কবিৰ পাঠকৰ নেতৃত্বত শুক্ৰবাৰে নিশা এক গোপন সূত্ৰৰ পম খেদি গাড়ী চোৰৰ চক্ৰৰ লগত জড়িত দুজন লোকক আটক কৰাৰ লগতে এখন নম্বৰ প্লেটবিহীন চুৰি কৰা গ্লেমাৰ মটৰচাইকেল জব্দ কৰে। আৰক্ষীৰ দৈনিক তালাচীত আটক হোৱা লোককেইজন ক্ৰমে বাঘমাৰাৰ ৰকিবুল ইছলাম আৰু কলাতলি পথাৰৰ জেল হক। আটক হোৱা দুয়োজন লোকে ইতিমধ্যে বহুবাৰ বিভিন্ন ধৰণৰ অপৰাধমূলক কামত জড়িত থকাৰ অপৰাধত ৰঙাঘৰৰ আলহী হ'বলগীয়া হৈছিল। আটক হোৱা লোক দুজনৰ নামত গুৱাহাটীকে ধৰি বিভিন্ন আৰক্ষী থানাত কেইবাটাও অপৰাধমূলক গোচৰ ৰুজু হৈ আছে বুলি ছয়গাঁও আৰক্ষীয়ে জানিবলৈ দিছে। ছয়গাঁও আৰক্ষীয়ে এখন নম্বৰ প্লেটবিহীন গ্লেমাৰ মটৰচাইকেলসহ দুজন গাড়ী চোৰক আটক কৰিবলৈ সক্ষম হয় আৰু আটক হোৱা দুয়োজন ব্যক্তিকে অসম আৰক্ষীয়ে পূৰ্বেও বিভিন্ন অপৰাধমূলক কাণ্ডত জড়িত বুলি আৰক্ষীয়ে জানিবলৈ দিছে। কামৰূপ ব্যুৰো পংকজ নাথৰ ৰিপৰ্ট, অপৰ্বা টিভি। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ, অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভিৰ তৰফৰ পৰা প্ৰতিভাৰ সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। প্ৰথম পুৰস্কাৰ 15,000 টকা, দ্বিতীয় পুৰস্কাৰ 10,000 টকা, তৃতীয় পুৰস্কাৰ 5,000 টকা আৰু নিচুকনি পুৰস্কাৰ 1,000 টকা ধাৰ্য কৰা হৈছে। এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব। এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত, নৃত্য, অভিনয়, কৌতুক আদি উপলব্ধ হ'ব। প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব। প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপূৰ্বা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব। প্ৰচাৰৰ উপযোগী ভিডিঅ' অপূৰ্বা টিভিত প্ৰচাৰ কৰা। প্ৰতিযোগিতাখনৰ ফলাফল অপূৰ্বা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব। বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব। প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব। এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে। আৰু অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ।